আজি এটা মই নতুন ৰেচিপি লৈ আহিছোঁ। আজি চাওক এটা পনীৰৰ ৰেচিপি লৈ আহিছোঁ, একদম ক্ৰিস্পি, ভিতৰেদি একদম সফ্ট। আহকচোন মই কেনেকৈ বনাইছোঁ আপোনালোকে চাওক। আহক, প্ৰথমতে মই পনীৰখিনি লৈছোঁ। চাওক, পনীৰখিনি মই যিখিনি সৰু সৰু দেখিছে কিউব টাইপ, ইয়াতকৈ মই সৰু কৰিম। চাওক, মাজেদি আকৌ মই কাটি ল'ম। এনেকৈ সৰু সৰুকৈ গোটেইখিনি মই সৰু সৰুকৈ কাটি ল'ম। চাওক, স্কুৱেৰ চাইজত কাটি ল'ব। স্কুৱেৰ চাইজত কাটি ল'লে দেখাটো ভাল লাগিব, খায়ো ভাল লাগিব। এতিয়া চাওক, প্ৰথমতে নিমখ দি লৈছোঁ। এতিয়া চাওক, মই 2 চামুচ দৈ দিছোঁ, নিমখ আৰু দৈ দিছোঁ। এতিয়া চাওক, মই চচ দিম। কেচআপ দিলেও হ'ব, টমেটো কেচআপ, টমেটো চচ। এতিয়া চাওক, 1 চামুচেই দিছোঁ। চাওক, বেছি দিয়া নাই। এতিয়া চাওক, চাট মছলা দিছোঁ। অলপ চটপটা বনাবৰ কাৰণে চাট মছলা দিছোঁ। যদি চাট মছলা নাথাকে আমচুৰ পাউডাৰ দিলেও হ'ব। এতিয়া চাওক, ব্লেক পেপাৰ দিছোঁ, গোলমৰিচৰ গুড়ি দিছোঁ, 1/4 টিস্পুন দিছোঁ। এতিয়া চাওক, অকণমান হালধি দিছোঁ কালাৰটো ভাল হ'বৰ কাৰণে, অলপমান ধনিয়াৰ গুড়ি দিছোঁ। এতিয়া চাওক, গোটেইখিনি মই মিক্স কৰি ল'ম। চামুচেদি মিক্স কৰাতকৈ হাতেদি মিক্স কৰিলে ভাল হ'ব। চাওক, মই হাতেদিয়ে মিক্স কৰি লৈছোঁ। এনেকৈ ধুনীয়াকৈ মিক্স কৰি মই ঢাকন মাৰি এটা ছাইডত থৈ দিম। 10-15 মিনিটৰ কাৰণে থৈ দিম, তেতিয়া ভিতৰত নিমখ যাব, খাই টেষ্টি লাগিব। এতিয়া চাওক, মই এটা ইয়াৰে ঘোল বনাম। চাব, মই প্ৰথমতে বেচন লৈছোঁ। চাওক, যিমানখিনি পনীৰ লয় সেনেকুৱা আন্দাজমতে বেচন ল'ব। মই পনীৰ 150 গ্ৰাম লৈছোঁ, সেইকাৰণে বেচন লৈছোঁ 2 চামুচ বা 3 চামুচ ল'ব। এতিয়া চাওক, কৰ্ণফ্ল'ৰ দিছোঁ। যদি কাৰোবাৰ কৰ্ণফ্ল'ৰ নাথাকে তেতিয়াহ'লে চাউলৰ গুড়ি দিব। চাউলৰ গুড়ি দিলেও একেই টেষ্ট হ'ব, একেই ক্ৰিস্পি হ'ব। চাওক, মই 2 চামুচ কৰ্ণফ্ল'ৰ দিছোঁ। আকৌ কৈছোঁ, কৰ্ণফ্ল'ৰ নাথাকিলে চাউলৰ গুড়ি দিব। চাউলৰ গুড়ি যিহেতু সকলোৰে ঘৰতে থাকে, চাউলৰ গুড়ি দিলেও হ'ব। এতিয়া চাওক, ইয়াতে নিমখ দিছোঁ আন্দাজমতে, অলপ জ্বলাৰ গুড়ি দিছোঁ। এতিয়া চাওক, হালধি দিছোঁ অলপমান, জিৰাৰ গুড়ি দিছোঁ অলপমান, নিমখ দিছোঁ অলপমান। দেখিছেনে, গোটেইখিনি মিক্স কৰি লৈছোঁ। এতিয়া চাওক, ইয়াতেও মই গোলমৰিচৰ গুড়ি দিছোঁ, অকণমান দিছোঁ। চাওক, জ্বলাৰ গুড়ি যিহেতু দিছোঁ, গোলমৰিচৰ গুড়ি অলপমান দিছোঁ। এতিয়া চাওক, চাট মছলাও দিছোঁ ইয়াতে অলপমান। এতিয়া চাওক, মই অলপ অলপ পানী দি ঘোল বনাম এটা। চাওক, অলপ অলপ পানী, একেবাৰে পানীখিনি ঢালি নিদি লাহে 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 ঘুলি চাওক মই কেনেকৈ। চাওক, এনেকুৱা কৰি আপোনালোকে ঘোলখিনি বনাই এটা ছাইডত থৈ দিব। এতিয়া চাওক, মই পাপৰ লৈছোঁ। এটা ইউনিক ধৰণৰ মই ৰেচিপি বনাম। চাওক, মই 2টা পাপৰ লৈছোঁ। 150 গ্ৰামৰ কাৰণে মোৰ 2টা পাপৰ লাগিব। মই পাপৰখিনি ধুনীয়াকৈ একদম সৰু সৰুকৈ মই কাটি ল'ম। চাওক, হাতেদিও ছিঙি ল'ব পাৰে। এতিয়া চাওক, মই কেনেকৈ সৰু সৰুকৈ কাটি লৈছোঁ। এতিয়া মোৰ কাটা হৈ গ'ল। এতিয়া চাওক, বেচনৰ ঘোলখিনি, পাপৰখিনি আৰু এই পনীৰখিনি মই লৈছোঁ লগত। চাওক, এতিয়া প্ৰচেছটো চাব, কেনেকুৱা ধুনীয়া এটা প্ৰচেছ। চাব, আপোনালোকক কৰিও ভাল লাগিব, এই ৰেচিপিটো কৰিও আপোনালোকে খুব ইণ্টাৰেষ্টিং লাগিব। চাওক, এতিয়া মই চাওক টুথপিক লৈছোঁ, কেইটামান টুথপিক ল'ম। চাওক, এটা টুথপিকত কি কৰিম, মই পনীৰখিনি মই চাৰিটাকৈ দিম। চাওক, চাৰিটাকৈ সোমাই দিছোঁ। চাৰিটাকৈ সোমাই দিছোঁ। তাৰপিছত এতিয়া এই চাওক, দেখিছেনে, ঠিক এনেকুৱা প্ৰচেছতে কৰিব। এতিয়া মই গোটেইখিনি এনেকৈ কৰি ল'লোঁ। চাওক, এতিয়া আহক নেক্সট প্ৰচেছ। এতিয়া নেক্সট মই কি কৰোঁ চাওক, খুব ধুনীয়া আৰু খুব ইণ্টাৰেষ্টিং এটা ৰেচিপি, আপোনালোকে কৰিও খুব ভাল পাব। চাব, এতিয়া চাব, এই ঘোলখিনিত মই, দেখিছেনে, এতিয়া মই এই ঘোলখিনিত এই পনীৰখিনি চাওক,
পনীৰৰ যি টুথপিক ভৰাই থৈছিলোঁ এই পনীৰখিনিত মই ধুনীয়াকৈ লেপেটিয়াই ল'ম। চাওক ঘোলখিনি কেনেকুৱা কৰিছোঁ, বেছি কিন্তু ঢিলা কৰিলে ঘোলখিনি কিন্তু পনীৰত নাথাকিব, পৰি যাব। এতিয়া মই পাপৰত ধুনীয়াকৈ মই মেৰাই দিছোঁ। চাওক এতিয়া গোটেইখিনি মই এনেকৈ এটা এটাকৈ কৰি ল'ম। চাওক গোটেইখিনি কৰি লৈছোঁ। কৰি লৈ এতিয়া মই তেল গৰম কৰিছোঁ। তেলটো বেছি গৰম নকৰোঁ, অলপ অলপ গৰম হওঁতে মই, বেছি গৰম কৰিলে কিন্তু দিয়াৰ লগে লগে পাপৰখিনি গোটেইখিনি পুৰি যাব। একদম কম গৰম হ'ব লাগিব তেলখিনি। একদম চিমত দি মই এইখিনি অলপ অলপকৈ ভাজি লৈছোঁ। চাওক এতিয়া একদম নালাৰিব, দেখিছেনে? এতিয়া যেতিয়া অলপ ৰংচোৱা হৈছে তেতিয়া মই লৰাই দিছোঁ। চাওক কি ধুনীয়া এটা কালাৰ হৈছে, চাওকচোন। ওপৰেদি ক্ৰিস্পি, ভিতৰেদি একদম ছফ্ট হয়, খায়ো ভাল লাগে। ওপৰেদি মচমচ কৰিব আৰু ভিতৰত একদম ছফ্ট। ভাতৰ লগতো খাব পাৰিব, ৰুটিৰ লগতো খাব পাৰিব, চাহৰ লগতো খাব পাৰিব, স্নেক্স হিচাপে চাহৰ লগতো খাব পাৰিব। এতিয়া চাওক গোটেইখিনি মই এনেকৈ ভাজি ল'লোঁ। এতিয়া চাওকচোন কি ধুনীয়া হৈছে, দেখিছেনে? কি টেষ্টি, খাই খুব ভাল লাগে। চাওকচোন ভিতৰখন কেনেকুৱা ছফ্ট হৈছে। মোৰ যদি ভিডিঅ'টো ভাল লাগিছে এটা লাইক কৰি দিব, যদি বেছি ভাল লাগিছে নতুনবিলাকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। থেংক ইউ।